The legendary brand JBL Live 200BT signature sound output দিব পৰা lightweight আৰু right sizer এডাল flexible neckband মই আজি unbox কৰি দেখাম আপোনালোকক Live 200BT ইয়াৰ সাউন্ড ফ্ৰেণ্ড মাটি কলহৰ নিচিনা হ'ব নে ওয়াও হ'ব এইটো জানিবলৈ আপোনালোকে মোৰ ভিডিওটো শেষলৈকে চাবই লাগিব আৰু সোৱা শেষ হৈ উঠাৰ পিছত আপোনালোকে সাবস্ক্ৰাইব বুটাম দবাই থৈ আহিব কাৰণ কে এনকাউন্টৰ মই ভিডিও আনবক্সিং কৰি থাকো যিবোৰ ভিডিও চাই থাকিবলৈ সাবস্ক্ৰাইব কৰাৰ উপৰিও বেল আইকনটো দবাই দিব যাতে নটিফিকেশনবোৰ আপোনালোকে লগালগ পায় পেকেটটো এটা বহুত ধুনীয়া বক্সত দিয়ে দেখিছে এইট নপাই আপুনি ভিজিবল হৈ থাকে যে ইয়াৰ কি কালাৰ কেনেকুৱা ডিজাইন বা কি কথা মই এবাৰ আনবক্স কৰি দেখাইছো এই ইয়াৰফোনডাল সদায় ইয়াৰফোন উলাওটা সাৱধান হ'ব এটো ধুনিয়াকৈ খুলিব কোন প্ৰথমতে আমি চাও পেকেটটোৰ ভিতৰত কি দিছে এডালে ইয়াৰফোন বা তামাম ফ্লেক্সিবল একেবাৰে ফ্লেক্সিবলটো মই ধুনিয়া পাইছো এটো চাওকচোন মুটুকাই দিলো একো নহয় পেকেটটো খুলি এখন কাগজ পালো কি লিখা আছে মই নাজানো কাৰণ কেলে চাইনিজত লিখা আছে 3-4 মান শাস্ত্ৰ গ্ৰন্থ মেনুৱেল হয় পঢ়ি ল'ব এবাৰ এক্সট্ৰা জুজু ৰিয়েৰ টিপছ আপোনাৰ কাণৰ সাইজৰ অনুসৰি লগাব পাৰিব আৰু এডাল পঘা এডাল দিছে যোনডালে আপুনি ইয়াৰফোনডাল চাৰ্জ কৰিব পাৰিব আৰু বিশেষ তেনেকৈ একো বস্তু দিয়া নাই লগত এইখিনিয়ে বস্তু দিছে খুবেই সুন্দৰ ডিজাইনৰ এডাল নেকবেণ্ড যেটা আপোনাৰ কাণত লগাই থৈ পাৰিব গোটেই দিনটো কোম্পানী কোৱা মতে গোটেই দিনটো যদিও কাণত লগাই থৈ কোনো আপোনাৰ প্ৰবলেম নহব কাৰণ কে লাইট ওয়েট আৰু একদম ৰাইট সাইজ বুলি কৈছে আৰু এই ফ্লেক্সিবল মই কলোৱে এই ফ্লেক্সিবল হোৱাৰ কাৰণে কাণত আপোনাৰ ধুনীয়া কাণত নহয় ডিঙিত আসলে ধুনীয়াকৈ লাগি থাকিব আৰু আপুনি কোনো অসুবিধা ফিল নকৰিব এইটো এমআৰপি টো 5299 যদি আপুনি এমাজনত কিনে তে ইয়াৰ দাম পৰিব 3000 নহয় 4000 ওচৰ আছে আৰু যদি অফলাইনত কিনে 4500 5000 টকা লৈকে ঠাই বিশেষে বেলেগ ধৰণৰ হয় ফ্ৰেণ্ডছ ইয়াৰফোনডাল দেখিছেনে কিমান প্ৰিমিয়াম লাগিছে সাইডে যোনটো ষ্টিলৰ কাটিং দি থোৱা আছে এটো বহুত ভাল লাগিছে আৰু মাজত JBL লোগো আছে বহুতেই প্ৰিমিয়াম লাগিছে দেখিছেনে জিলিকনি কেনেকা উঠি আহিছে আৰু সাইডত এই লেফট ৰাইট এড মাৰ্কিং কৰি থোৱা আছে ইটস ৰাইট এণ্ড লেফট মাৰ্কিং কৰি থোৱা আছে এটো সুবিধা হয় কোনখন কাণত কোনটো লগাব হয় তেতিয়া বেটাৰ সাউন্ড কোৱালিটিৰ কাৰণে আপোনালোকে ফ্ৰেণ্ডছ মন কৰিলে দেখিব এই যোনটো ইয়াৰফোনটো অলপ কাৰ্ভ থাকিলে কি হয় কাণত ভালকে ফিটিং হয় বাহিৰৰ নয়েজটো নাহে আৰু কিছুমান ইয়াৰফোনত এই পিনে মানে ম্যাগনেটটো থাকে এই দুটাত ম্যাগনেট থাকে কিন্তু ইয়াৰ অকমান সাইডে ধুনিয়া ম্যাগনেটৰ জুৰু বহুত ভাল ম্যাগনেটটো বটল টিককে লাগি ধৰে আৰু পটকে এয়াৰ কোৱা চান্স কম কিছুমানৰ বহুত কম থকা দেখা যায় এইটো হসাকে প্ৰিমিয়াম ওয়্যাৰডালতে এটা ষ্টিকাৰ লাগিছে JBL ব্লুটুথ ইয়াৰফোন তাতৰ সিৰিয়েল নম্বৰ কিবা লিখা আছে এতিয়া মই আপোনালোকক দেখাম ওয়্যাৰডাল ইয়াৰ যোনডাল ওয়্যাৰ আছে খুবেই ধুনিয়া দেখিছে নহয় এডাল ওপৰত ৰাবাৰ নহয় ইয়াত নাইলনৰ ৰেপ দিয়া আছে যেটো আপোনাৰ টানিলেও বা পটকে একো নহয় দেখিছে নহয় কোৱালিটি কেনেকা কালাৰ কেনেকা বগা ব্ল্যাক এণ্ড হোৱাইটত ধুনিয়া কালাৰ আৰু এই ইয়াৰফোনডালৰ বিভিন্ন ধৰণৰ কালাৰ বজাৰত আপুনি দেখিব পাব যিডাল আপোনাৰ মন পছন্দ হয় তেনেকৈ আপুনি ল'ব পাৰিব আৰু এটা কথা মন কৰিছে ডিঙিৰ সাইডটো এইটো বহুত লেচিলা একদম লেচিলা হয় আৰু এই পিনে অলপ ডাঙৰ হৈ আহে কাৰণ কেলে এইটো সাইডে বেটাৰি লাগি থাকে এইটো সাইডে দেখিছে এইটো প্লাস মাইনাস ভলিউম আপ ডাউন আৰু মাজৰ বুটামটো হৈ গৈছে আপোনাৰ এটো ব্লুটুথৰ কাৰণে ব্লুটুথ অফ অন কৰিবৰ কাৰণে আৰু এইটো সাইডে দেখিব পাইছে আপুনি পাৱাৰ অন কৰিব কাৰণে এবাৰ এই বুটামটো স্লাইড কৰি দিলে অন হ'ব চাগে এটো হোৱাইট কালাৰ এটা লাইট ইন্ডিকেশন জ্বলিছে যেতিয়া আপুনি গম পালে যে অন হৈছে আৰু এইটো হৈ গ'ল আপোনাৰ চাৰ্জিং জুনাল চাৰ্জিং কেবল দিছে টাইপ সি নহয় মাইক্ৰো USB যদিও ইয়াত কৈছে যে 15 মিনিট চাৰ্জ দিলে আপুনি 1 ঘণ্টা চলাব পাৰিব আৰু এই যোনটো ইয়াৰ বেটাৰি লাগি আছে এটো যদি ফুল চাৰ্জ দিব 2-3 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হ'ব আৰু 10 আৱাৰ্স বেটাৰি বেকআপ দিব আজিকালি এনেকা ধৰণৰ এডাল নিচিনা ইয়াৰফোনো আহিলে যোনডালত দুটা মোবাইল বা এটা PC বা এটা মোবাইল দুটা তিনটা এনেকে তিনটা নহয় দুটা কানেক্ট কৰি থব এট এ টাইম আপুনি কম্পিউটাৰটো লগাই থব পাৰে বা মোবাইলটো লগাই থব পাৰে এতিয়া আহক ফ্ৰেণ্ডছ ইয়াৰ সাউন্ড কোৱালিটি টেষ্ট কৰো এটো মাটি কলৰ নিখা সাউন্ড লাবনে একদম খতৰনাক সাউন্ড লাব আহকচোন শুনো মই এতিয়া কানেক্ট কৰিলো আপোনালোকে শুনি পাইছেনে একদম কম চাগে মই এতিয়া মাইকটো ওচৰলৈ আনিম এই ইয়াৰফোনৰ লগতে লগাই দিম কেনেকৈ শুনে আপোনালোকে শুনি চাব এবাৰ সাউন্ড ভাল কিন্তু ইয়াত কি ভাল পালো কি বেয়া পালো ভিডিওটো চাই যাওক কৈ আছো সাউন্ড কোৱালিটি ফুললি একেবাৰে ব্যালেন্স বেস্ট টেৰিবল সব সমান
বা নিৰ্দিষ্ট যিমান থাকিব লাগে ডিসেন্ট আছে বহুত বেছি হাই নাই বেছ যিখিনি পিওর বেছ লভাৰ মানুহ আছে বা যিখিনি বহুত ভাল বেছ লাগে তেওঁলোকক মই এটা ৰিকমেন্ড নকৰো কাৰণ কেলে তেনেকুৱা ওয়াও ফ্যাক্টৰ বেছৰ ক্ষেত্ৰত তেনেকুৱা একোৱেই নাই নৰ্মেল বেছ কিন্তু সাউন্ড কোৱালিটি বহুত ভাল সৰু সৰু সাউন্ডলৈকে আপুনি ধুনীয়াকৈ শুনি পাব কিন্তু সেই যিখিনি এখিনি আছে নহয় মোৰ ভাল লাগে বেছ যিখিনি লভাৰ আছে সেইখিনি কাৰণে এডাল ইয়েৰফোন নহয় ফ্ৰেণ্ডছ ইয়েৰফোনডাল কেনেকুৱা দেখিলে আপোনালোকে বেয়া নে ভাল আৰু যদি এডাল আপোনালোকৰ ওচৰত আছে তাহলে ইয়াৰ বিষয়ে কমেন্টত জনাই দিব ভাল বেয়া কি ইমান দিনৰ পৰা আপোনালোকে এক্সপেৰিয়েন্স পাই আছে তাহলে আজিলৈ এৰিছো নেক্সট এনেকুৱা ইয়েৰফোন বহুত আনি থাকিম হেবোৰ চাই থাকিব হলে মোৰ সাবস্ক্ৰাইবটো কৰি থব লাগিব আপোনালোকে গম পালে আৰু ভিডিওটো যদি চাই ভাল পালে তাহলে লাইক আৰু শেয়াৰ এটা কৰি দিব আন দুজন মানুহ গম পাবলৈ তাহলে আজিলৈ এৰিছো আন এটা পুনৰ ভাল এটা ভিডিও লৈ আহিম তেতিয়ালৈকে আজিলৈ এৰিছো থ্যাংক ইউ বাই বাই জয় অসম